হাই মাই নেম ইজ আৰ্ণৱ এণ্ড ৱেলকাম টু মাই চেনেল এই জি ডি টেকনিকেল ব'লক আজিৰ ভিডিঅ'টো আমি এতিয়া আৰম্ভ কৰোঁ গম পাইছে নিশ্চয় যে মে'ৰ মাহ আহিছে আৰু মে'ৰ মাহৰ সূৰ্যৰ তাপটো অট'মেটিকেলি বহুত বাঢ়ি গৈছে ত' অট'মেটিক এই ল'ৰাজনক আমি দেখিছোঁ যে ইমান গৰমত পৰা নাই ত' ছামাৰ ছিজনত টু হট ৰাইট ত' যিহেতু ইমান গৰম পৰিছে তো এনেকুৱা গৰমত এই ল'ৰাজনে কি কৰিব মন যাব অবভিয়াছলি চ'ফাত বহি এটা ৰুমৰ ভিতৰত এ চিত আৰাম কৰিব নহয় জানো ঠাণ্ডা ঠাণ্ডা কুল কুল ইমান আৰামত বহি থাকোঁতে তাৰ মাথাত এটা কুৱেশ্যন আহিলে যে মইনো ইমান আৰাম যে কৰি আছোঁ এই এ চিটো বাৰু ইমান গৰমত কাম কেনেকৈ কৰি আছে চ' সি জানে যে বেষ্ট আনচাৰ এই যদি টেকনিকেল ব্লগ যে দিব চ' সি চাৰ্চ কৰা ষ্টাৰ্ট কৰিলে চ' আজিৰ ভিডিঅ'টোত আমি এতিয়া গম পাম যে এ চিনো কেনেকৈ কাম কৰে হাউ এন এচি ৱৰ্কছ ত' বলকচোন ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ চাব দেই এ চিৰ প্ৰিন্সিপালটো কিন্তু বহুত চিম্পল হয় যদি ভালকৈ বুজি পায় ধৰি লওক এই প্ৰথম বলটোৰ ভিতৰত অকণমান লিকুইড আছে আৰু যদি বাহিৰৰ টেম্পেৰেচাৰটো অলপ বেছি হয় বা তাক অকণমান টেম্পেৰেচাৰ দিয়া যায় ভিতৰতকৈ তো অট'মেটিকেলি ভিতৰৰ লিকুইডটো আপোনাৰ ইভাপৰেট হোৱা ষ্টাৰ্ট হ'ব ত' বেচিকেলি যেতিয়া আপোনাৰ বাহিৰৰ হিট থাকিব ত' সেই লিকুইডটোৰ ভিতৰত ইভাপৰেট হৈ কিনে বেপাৰ হৈ যাব আৰু ছিন্স ভেপাৰ হৈ গ'ল ত' অট'মেটিকেলি বাহিৰৰ টেম্পেৰেচাৰটো ড্ৰপ হৈ যাব আৰু হিটটো এবজৰভ হৈ যাব এতিয়া আমি নেক্সট কেচটো চাওঁ য'ত মানে ভিপ্পৰ আছে আৰু ভিতৰৰ টেম্পেৰেচাৰটোও বেছি আছে তে হ'ব বাহিৰৰ যদি টেম্পেৰেচাৰ কম তেতিয়াহ'লে সেই হিটটো বাহিৰৰ পিনে ৰেডিয়েট হ'ব আৰু আপোনাৰ ভিতৰৰ ভিতৰৰ যোনটো গেছ থাকিব সেই গেছটো অট'মেটিকেলি লিকুইডলৈ কনভাৰ্ট হৈ যাব বাহিৰৰ টেম্পেৰেচাৰ ড্ৰপ হোৱাৰ কাৰণে চ' এজ হিট ইজ ৰেডিয়েটেড আউটচাইড ত' অট'মেটিকেলি দ্য গেছ বিকামছ লিকুইড নাও এই প্ৰিন্সিপালটোৰ ওপৰতে আপোনাৰ এ চিটো কাম কৰে তাৰমানে হট এয়াৰ আপোনাৰ ৰুমটোৰ পৰা টানি কিনে বাহিৰৰ আউটড'ৰ ইউনিটৰ পৰা হটটো আপোনাৰ এৰি দিয়ে ত' হিট ইজ ৰেডিয়েটেড আউটচাইড ফ্ৰম ইয়ৰ ৰুম নাও লেটছ আণ্ডাৰষ্টেণ্ড দ ৰিয়েল ৱৰ্কিং মডেল অফ এন এচি বিফৰ ডেট আমি অকণমান এ চিৰ কম্পনেণ্টছ কিছুমান আছে সেইবিলাকৰ বিষয়ে জানিব লাগিব তাৰমানে আপোনাৰ এ চিৰ কিছুমান পাৰ্টছ থাকে সেইবিলাকৰ বিষয়ে অকণমান জানি ল'ম প্ৰথমটো হ'ল আপোনাৰ ইভাপোৰেটৰ ইভাপৰেটৰ মানে আপোনাৰ ৰুমৰ ভিতৰত যোনটো ইনড'ৰ ইউনিট থাকে তাৰে ভিতৰত এটা কয়ল থাকে সেই কয়লটো মানে আপোনাৰ এনেকুৱা এনেকুৱা কৰি বনোৱা থাকে সেই বস্তুৱে আপোনাৰ হিটো এবজৰ্ভ কৰে চ' বেচিকেলি এই চব টিউবছ হয় য'ত আপোনাৰ কুলেণ্ট বা ৰেফ্ৰিজিৰেটটো আপোনাৰ ফ্ল' হৈ থাকে যোনটো জেনেৰেলি ফ্ৰিয়ন হয় বুজি পোৱা নাই নেকি ঠিক চাই থাকক লাহে লাহে বুজি পাই যাব নেক্সট কণ্ডেঞ্চাৰ কনডেনচাৰ মানে কি যোনটো আমাৰ আউটড'ৰ ইউনিটত আপোনাৰ হিটটো বাহিৰত ৰেডিয়েট কৰি দিয়াৰ কাৰণে থাকে সেইটোকে আমি কণ্ডেঞ্চাৰ বুলি কওঁ আৰু এই কণ্ডেনচাৰটো আপোনাৰ আউটড'ৰ ইউনিটত বহে য'ত আপুনি কপৰৰ সেই টিউবছবিলাক পাব য'ৰ ভিতৰত ফ্ৰিঅ'ন গেছটো মুভ কৰে এতিয়া বুজো হওক কম্প্ৰেছাৰ কম্প্ৰেছাৰ মানে কি আপোনাৰ ল' প্ৰেছাৰ ল' টেম্পেৰেচাৰ আপোনাৰ গেছটো লৈ কিনে তেওঁক হাই প্ৰেছাৰ আৰু হাই টেম্পেৰেচাৰ গেছত কনভাৰ্ট কৰে তো অবিয়াছলি নামটো শুনিলেই গম পায় নহয় জানো কম্প্ৰেছাৰ মানে কম্প্ৰেছ কৰে চ' কম্প্ৰেছ কৰিলে আপোনাৰ বেচিকেলি প্ৰেছাৰ আৰু টেম্পাৰেচাৰ দুইটাই বাঢ়ি গৈ থাকে তো এতিয়া আমি শিকিম এক্সপাঞ্চন ভল্ভ ত' এক্সপাঞ্চন ভল্ভে কি কৰে আপোনাৰ হাই প্ৰেছাৰ লিকুইডটোক লৈ কিনে ল' প্ৰেছাৰ আৰু ভেৰি ল' টেম্পেৰেচাৰ গেছলৈ কনভাৰ্ট কৰে দেখিলে আমি গম পাই থাকিম এতিয়া কাৰণে এইখিনি বুজি লওঁ যে এইখিনিয়ে ইম্পৰ্টেণ্ট পাৰ্টছ হয় নাও লেটছ কাম টু দ্য ৰিয়েল ৱৰ্কিং একজাম্পল ইয়াত আপুনি দেখিছেনে যোনবোৰ লাইনছ আৰু ডট দেখিছে সেইবিলাক এক্সোৱেলি পাইপছ হয় য'ত আপোনাৰ ফ্ৰিঅ'ন গেছ বা ৰেফ্ৰিজৰেটৰ মুভ কৰে আৰু এই যে ব্লেক ডট দি মই বনালোঁ এইটোৱে আমাৰ ইনড'ৰ ইউনিটৰ ভিতৰত থাকে এইখিনি কইলিং আৰু এইখিনি কইলিঙকে আমি কওঁ ইভাপৰেটৰ বুলি বিকজ ই হিটটোৱে এবজৰভ কৰে এতিয়া এইটো চাওঁ আমি কনডেন্সাৰ কনডেনচাৰে কি কৰে হিটটো বাহিৰত ৰেডিয়েট কৰে ত' বেচিকেলি এইটো এটা আউটডোৰ ইউনিটত বহে আৰু ৰঙা মানে ই আপোনাৰ ভেৰি হাই টেম্পেৰেচাৰ এনে হাই প্ৰেছাৰ এতিয়া কণ্ডেনচাৰৰ ওচৰত বহা এই বস্তুটোক আমি কম্প্ৰেছাৰ বুলি কওঁ কম্প্ৰেছাৰৰ আমি ইউজটো গম পাওঁৱেই যে ই ল' প্ৰেছাৰ আৰু ল' টেম্পেৰেচাৰ লৈ কিনে হাই প্ৰেছাৰ আৰু হাই টেম্পেৰেচাৰত ওলাই দিয়ে নাও এইটো আমি দেখিছোঁ যোনটো ইনড'ৰ ইউনিটত বহে এইটো কয় এক্সপাঞ্চন ভল্ব এতিয়া আচলকৈ বুজাৰ আগতে আমি অকণমান লাইনবিলাক আৰু ড'টবিলাকৰ মিনিংটো বুজি লওঁ এই যে ব্লু কালাৰ লাইনবোৰ দেখিছে সেইখিনি ৱেট গেছ হয় ৱেট গেছ মানে আপোনাৰ লিকুইড আৰু গেছ দুইটাই থাকিব তাৰপিছত আপোনাৰ এইখিনি হয় গেছ ৰঙাখিনি গেছ আৰু হাই টেম্পাৰেচাৰ ভেৰি হাই প্ৰেছাৰ আৰু আপোনাৰ যোনখিনি ব্লু ব্লু ড'ট দেখিছে সেইখিনি আপোনাৰ টেম্পাৰেচাৰটো নৰ্মেল কিন্তু প্ৰেছাৰটো বহুত ল' তাৰমানে এইটো গেছ টেম্পেৰেচাৰটো কমেই বাৰু কিন্তু প্ৰেছাৰটো বহুত বেছি ল' তাৰপিছত আপুনি যে দেখিছে ৰঙা ৰঙা ড'ট ড'টখিনি সেইখিনি আপোনাৰ হয় লিকুইড আৰু এই লিকুইডখিনি আপোনাৰ টেম্পেৰেচাৰটো কম আৰু প্ৰেছাৰটো বহুত বেছি এতিয়া জানিব লগা কথা এইটোৱে যে পাইপবোৰত যে গেছটো ফ্ল' হৈ আছে সেইটো ফ্ৰী অন গেছ যিটোৰ বইলিং পইণ্ট বহুত কম তাৰমানে কম জুইতে পুতুককৈ বইল হয় ত' নাও আমি গম পালোঁ যে ৰুমটো আপুনি যোনটো ৰুমত বহি আছে সেইটো বহুত গৰম আৰু এই কইলটোৰ ভিতৰত বহুত ল' টেম্পেৰেচাৰ ত' বেচিকেলি যোনটো ৰুমত আপোনাৰ ইনডোৰ ইউনিটটো বহোৱা আছে তাতে আপোনাৰ সেই ৰুমৰ যোনখিনি হিট সেই হিটটোক আপোনাৰ ইভাপৰেটিং কইলটোৱে লৈ ল'ব আৰু সেই হিটটোৱে গেছ প্লাছ লিকুইড যোনখিনি আছিলে সেই লিকুইডখিনিকো গেছ বনাই দিব তো আল্টিমেটলি ৱেট গেছৰ পৰা ড্ৰাই গেছ বনি যাব মানে আপোনাৰ এতিয়া ৱেট গেছৰ পৰা ড্ৰাই গেছ হৈ গ'ল যোনটোৰ প্ৰেছাৰ আৰু টেম্পেৰেচাৰ দুয়োটাই কম কিয় কম বিকজ দ্য হিট যোনটো আপোনাৰ ৰুমৰ হিট আছিলে সেই হিটটোৱে সেই লিকুইডৰ পৰা গেছলৈ কনভাৰ্ট কৰাৰ কাৰণে লেট এন হিট হিচাপত ইউজ হৈ গ'ল এতিয়া আমি চাওঁ কম্প্ৰেছাৰে কেনে কাম কৰে কম্প্ৰেছাৰে আপোনাৰ পাইছে ল' প্ৰেছাৰ আৰু ল' টেম্পাৰেচাৰ ফ্ৰম দ্য ইভৰেটৰ মানে গেছ এটা পাইছে সেই গেছটোক আপোনাৰ হাই প্ৰেছাৰ আৰু হাই টেম্পেৰেচাৰত কনভাৰ্ট কৰি দিয়ে ত' বেচিকেলি কম্প্ৰেছ কৰি কৰি তো নাও কম্প্ৰেছাৰৰ পৰা আপোনাৰ হাই প্ৰেছাৰ আৰু হাই টেম্পেৰেচাৰৰ যোনটো গেছ আহিলে সেই গেছটোক আমি আউটড'ৰ ইউনিটৰ কনডেনচাৰটোত দি দিলোঁ আৰু কনডেনচাৰটো আমি গম পাওঁ যে কইলটোৰ আপোনাৰ টেম্পেৰেচাৰ আৰু প্ৰেছাৰ বহুত বেছি ত' বাহিৰত ছাৰাউণ্ডিঙৰ টেম্পেৰেচাৰতকৈ আপোনাৰ কইলৰ টেম্পেৰেচাৰটো বহুত বেছি ত' বেচিকেলি সেই হিটটোক সেই ফেনৰ জৰিয়তে আপোনাৰ বাহিৰলৈ ৰিলিজ কৰি দিব ৰিলিজ কৰি দিয়াৰ পিছত টেম্পেৰেচাৰটো ড্ৰপ হৈ যাব ছ' টেম্পাৰেচাৰ ড্ৰপ হোৱাৰ লগে লগে গেছৰ পৰা ফ্ৰিয়নখিনি লিকুইডলৈ কনভাৰ্ট হৈ গ'ল যোনটো আমি হাই প্ৰেছাৰ লিকুইড বুলি কওঁ সেই ৰঙা দটবোৰ হাই প্ৰেছাৰ লিকুইড বুজে নহয় জানো এতিয়া হাই প্ৰেছাৰ যোনটো লিকুইড আহিলে সেইটো আমাৰ এতিয়া এক্সপাঞ্চন ৱালভত সোমাব এক্সপাঞ্চন ভল্বটো আপোনাৰ ইনড'ৰ ইউনিটটোতে বহে আৰু এই এক্সপাঞ্চন ভল্ভটোৱে আপোনাৰ হাই প্ৰেছাৰ লিকুইডটোক লৈ কিনে তাক একদম ল' প্ৰেছাৰ আৰু ল' টেম্পেৰেচাৰ গেছলৈ কনভাৰ্ট কৰিব কেনেকৈ কৰিব চাওঁ আহক এইটো বহুত ক্ৰুচিয়েল হয় আমি ইয়াৰ ওপৰত আকৌ অলপমান শিকিম অলপ পিছত কিন্তু এতিয়া আমি গম পাওঁ যে হাই প্ৰেছাৰটোক আপোনাৰ ল' প্ৰেছাৰলৈ কনভাৰ্ট কৰিলে না চিন প্ৰেছাৰ ড্ৰপ জাষ্টিকেলি আমাৰ অট'মেটিকেলি লিকুইডৰ পৰা আপোনাৰ মানে আপোনাৰ ভলিউমটো বাঢ়ি কিনে গেছত কনভাৰ্ট হৈ যাব ন লিকুইডৰ পৰা যে গেছত কনভাৰ্ট হ'ল ত' অভিয়াছলি উই নিড টু গিভ ছাম হিট ৰাইট ত' সেই হিটখিনি আপোনাৰ টেম্পেৰেচাৰ ড্ৰপ হৈ কিনে তাক দেখাব ত' বেচিকেলি আপোনাৰ এইটো ৱেট গেছলৈ কনভাৰ্ট হ'ল যোনটোক আমি লিকুইড প্লাছ গেছ বুলি কওঁ ফুল গেছলৈ কনভাৰ্ট নহয় আপোনাৰ অকণমান অকণমান লিকুইড আৰু গেছ দুয়োটাই থাকিব যোনটোক আমি ৱেট গেছ বুলি কওঁ তাৰমানে মইশ্বাৰ থকা টাইপ না এতিয়া আপুনি গম পাইছে ন বেচিকেলি আইডিয়াটো ত' আমি অকণমান এটা ক্লিন ডায়গ্ৰাম এটা দি বুজিছোঁ যে এইবিলাক হৈ কি আছে এটা ইভাপৰেটৰ কল থাকিব ইভাপৰেটৰ পৰা কম্প্ৰেছাৰ কম্প্ৰেছৰ পৰা কনডেঞ্চাৰ কণ্ডেঞ্চাৰৰ পৰা আপোনাৰ এক্সপেঞ্চন ভল্ভ তাৰপিছত আকৌ ইভাপৰেটৰ চাইকেলটো ঘূৰি থাকিব এতিয়া ইভাপৰেটৰ থাকিব ৱেট গেছ যোনটো লিকুইড প্লাছ গেছ তাৰপিছত সেইটো ইভাপৰেটৰে আপোনাৰ ড্ৰাই গেছলৈ কনভাৰ্ট কৰিব বা এবজৰভিং দ্য হিট অফ দ্য ৰুম নাও ড্ৰাই গেছ যোনটো ওলালে এই ড্ৰাই গেছটো আপোনাৰ ল' প্ৰেছাৰ এণ্ড ল' টেম্পেৰেচাৰটো কম্পেৰেচাৰ কি কৰিব আপোনাৰ প্ৰেছাৰটো ইনক্ৰিজ কৰিব লগত টেম্পেৰেচাৰো ইনক্ৰিজ কৰিব ত' কনডেনচাৰত যাব এতিয়া এজ প্ৰেছাৰ হাই এণ্ড টেম্পেৰেচাৰ হাই না কনডেনচাৰে সেই হিটখিনি বাহিৰত ৰিলিজ কৰি দিব চ' বেচিকেলি ইট উইল ড্ৰপ দ্য টেম্পেৰেচাৰ চ' টেম্পেৰেচাৰ ড্ৰপ কৰাৰ লগে লগে আপোনাৰ প্ৰেছাৰটোতো হাই থাকি গ'ল কিন্তু আপোনাৰ গেছৰ পৰা লিকুইডলৈ কনভাৰ্ট হৈ গ'ল না এক্সপাঞ্চন ভল্ভে কি কৰিব লিকুইডৰ পৰা ৱেট গেছ বনাব মানে প্ৰেছাৰটোও কমাই দিব আৰু আৰু টেম্পাৰেচাৰটো একদম কমাই দিব চ' বেচিকেলি হিটো এনেকৈ ইভাবাৰটাৰ এবজৰ্ভ কৰি চাইকেলটো চলাই থাকিব তো আপোনালোকে বুজি পালে ন কিন্তু চাগে এক্সপানশ্যন ভল্ভটো ইমান ক্লিয়াৰ নহ'ল এতিয়া এক্সপানশ্য়ন ভল্ভত আমি জানো যে হাই প্ৰেছাৰ লিকুইড এটা আহে আমি মানি ল'লোঁ সেই ভিতৰত লিকুইডটো আছে না ইফ ইউ ডিক্ৰিজ দ্য প্ৰেছাৰ অট'মেটিকেলি লিকুইডটোৱে আপোনাৰ প্ৰেছাৰ কমোৱাৰ কাৰণে লিকুইডৰ পৰা গেছলৈ কনভাৰ্ট হোৱা ষ্টাৰ্ট দিব কিন্তু লিকুইডৰ পৰা যেতিয়া গেছলৈ কনভাৰ্ট হ'ব দেট নিডছ টু বি হিটেড ৰাইট কিন্তু ছিঞ্চ আমি একো হিট প্ৰভাইড নকৰোঁ চ' অট'মেটিকেলি তাৰ নিজৰ যোনটো টেম্পেৰেচাৰ ড্ৰপ হ'ব ত' ডেট উইল ৰিলিজ এ হিট ৰাইট সেই হিটখিনি আপোনাৰ লিকুইডৰ পৰা গেছলৈ কনভাৰ্ট কৰিব বুজি পাইছেনে তাৰমানে নিজৰ হিটটো ৰিলিজ কৰি সেইখিনি হিটেই আপোনাক লিকুইডৰ পৰা গেছ বনাব চ' বেচিকেলি এনেকৈ আপোনাৰ একদম হাই প্ৰেছাৰ লিকুইডৰ পৰা যদি আপুনি প্ৰেছাৰ ডিক্ৰিজ কৰে প্ৰেছাৰো কমি যাব আৰু বহুত ঠাণ্ডা হৈ যাব ছ' আল্টিমেটলি প্ৰেছাৰ এণ্ড টেম্পেৰেচাৰ দুয়োটাই ড্ৰপ হৈ কিনে আপোনাৰ এটা ৱেট গেছ ফাৰ্মত ওলাই আহিব চ' ভিডিঅ'টো যদি চাই কিনে ভাল পালে প্লিজ লাইক শ্বেয়াৰ এণ্ড ছাবছক্ৰাইব কৰিব যাতে নেক্সট টাইম মই এটা ভিডিঅ' আনিলে আপুনি নটিফিকেশ্যন পাই যায় থেংক ইউ